Hello friends, welcome back to my YouTube channel. So বনমানিমিকল চেনেলটি অন্য এক ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। So friends, আপোনালোকে ভিডিঅ'টো থাম্বনেইলখন দেখি যিহেতু আপোনালোকে গমেই পাইছে যে কিহৰ ওপৰত বা কোনটো টপিকৰ ওপৰত মই ভিডিঅ'টো লৈ কৰি আহিছোঁ। So friends, আজিৰ টপিকটো বা আজি ভিডিঅ'টোৰ উদ্দেশ্য হৈছে যে আপোনালোকে 2024 বৰ্ষৰ যিসকলে HSLC তথা মেট্ৰিক পাছ কৰিছে, so সেইসকলে দৰ্পণৰ যোগেদি আপোনালোকে অনলাইন যোগে এডমিশ্যন কৰিব লগা হয়। So friends, আজি ভিডিঅ'টো থ্ৰুদি আপোনালোকে জানি কৰি ল'ব পাৰিব যে কেনেকৈ আপোনালোকে দৰ্পণৰ যোগেদি আপোনালোকে অনলাইন যোগে এডমিশ্যন কৰি ল'বলৈ পাৰিব। আপোনালোকে যিখন কলেজত এডমিশ্যন কৰিব বিচাৰে আপোনালোকে সেইখন কলেজত আপোনালোকে এডমিশ্যন কৰি ল'বলৈ পাৰিব বা আপোনালোকে দৰ্পণৰ যোগেদি এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব। চ' সবিশেষ আপোনালোকে ষ্টেপ বাই ষ্টেপ ফুল প্ৰচেছ আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ পাৰিব। চ' ফ্ৰেণ্ডছ, আপোনালোকে নিজে ঘৰতে থাকি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে চাই কৰি বা আপোনালোকে ভিডিঅ'টো চাই কৰি আপোনালোকে নিজেই এপ্লাই কৰি ল'বলৈ পাৰিব। কেনেকৈ এপ্লাই কৰিব সবিশেষ ফুল ডিটেইলছ আপোনালোকে জানিবলৈ পাৰিব। ভিডিঅ'টো শেষলৈকে চাব। চ' ফ্ৰেণ্ডছ, এইখিনিতে কওঁ যে যদিহে আমাৰ চেনেলটোলৈ প্ৰথমবাৰ ভিজিট কৰিছে তেনে প্লিজ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। লগত থকা বেল আইকনটো আপোনালোকে ক্লিক কৰি ৰাখিব, যেতিয়া আমি এনেধৰণৰ চাকৰি ৰিলেটেড ভিডিঅ'সমূহৰ উপৰিও এনেধৰণৰ আমি ইনফৰ্মেটিভ ভিডিঅ'সমূহ যেতিয়া আমি এই চেনেলটোৰ জৰিয়তে আপলোড দিওঁ, সেই ভিডিঅ'সমূহ যাতে আপোনালোকে পোনপ্ৰথমে পাব পাৰে। দৰ্পণৰ জৰিয়তে এপ্লাই কৰিবৰ কাৰণে আপোনালোকে আমাৰ এই ভিডিঅ'টো ডেছক্ৰিপশ্যনলৈ যাব। আমাৰ এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত এটা অফিচিয়েল ৱেবছাইট বুলি আপোনালোকে লিংক পাব। সেই অফিচিয়েল বুলি থকা যিটো লিংক তাতে ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকৈ এটা ইণ্টাৰফেচ অ'পেন হ'ব বা আপোনালোকৰ পেজটো এইটো পেজলৈ আপোনালোকৰ ৰিডাইৰেক্ট হ'ব। চ' তাৰপিছত অলপ সময় আপোনালোকে ৱেইট কৰিব। অলপ সময় ৱেইট কৰাৰ পিছত আপোনালোকে ইয়াত দেখিবলৈ পাব যে ইয়াতে আপোনালোকে দেখিব যে পাইছে যে ষ্টুডেণ্ট এডমিশ্যন বুলি যিটো অপশ্যন আছে, আপোনালোকে সেই ষ্টুডেণ্ট এডমিশ্যন যিটো অপশ্যন আছে তাতে আপোনালোকে ক্লিক কৰি দিব। ষ্টুডেণ্ট এডমিশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ অ'পেন হ'ব। চ' ইয়াতে আপোনালোকে সৰ্বপ্ৰথমে এটা একাউণ্ট ক্ৰিয়েট কৰিবলৈ লাগিব, যিহেতু আপোনালোকে প্ৰথমবাৰৰ বাবে এপ্লাই কৰিবলৈ গৈ আছে। চ' তলত দেখিছে যে আপোনালোকে ক্লিক টু ৰেজিষ্টাৰ এণ্ড নিউ একাউণ্ট বুলি যিটো ক্লিক হেয়াৰ বুলি অপশ্যন আছে, আপোনালোকে তাতে ক্লিক কৰি দিব। আপোনালোকে ক্লিক হেয়াৰত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ এটা ইণ্টাৰফেচ অ'পেন হ'ব। ইয়াতে এক নম্বৰতে দেখিছে যে আপোনালোকে ছিলেক্ট বৰ্ড বুলি আহিছে। চ' আপোনালোকে ক্লাছ 10 বা HSLC আপোনালোকে ছেভাৰ আণ্ডাৰ দিছিল, ইয়াতে আপোনালোকে বৰ্ডটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ ছিলেক্ট ক্লাছ 10 এক্সামিনেশ্যন পাছিং ইয়াৰ। চ' ইয়াতে আপোনালোকে 2 নম্বৰতে পাছিং ইয়াৰটো ছিলেক্ট কৰি ল'ব। তাৰপিছত 3 নম্বৰতে আপোনালোকে নেম অফ ক্লাছ 10 এক্সামিনেশ্যন। চ' আপোনালোকে যিহেতু HSLC দিছিল ইয়াতে আপোনালোকে টাইপ কৰি ল'ব। চ' তাৰপিছতে 4 নম্বৰতে আপোনালোকে ৰোল নম্বৰ বা ইয়াতে ৰোল অফ ক্লাছ 10th এক্সাম। চ' এতিয়া ৰোলটো বহাই কৰি ল'ব। তাৰপিছত নাম্বাৰটো আপোনালোকে অপশ্যনসমূহ পাই যাব। ৰোল আৰু নাম্বাৰটো বহাই কৰি ল'ব। আপোনালোকে 4 নম্বৰ এতে দেখিছে যে ৰোল বুলি 4 নম্বৰ এ ঘৰত আপোনালোকে ৰোলটো বহাই কৰি ল'ব। 4 নম্বৰ বি ঘৰত ইয়াতে আপোনালোকৰ নাম্বাৰ বুলি আছে, এনেকৈ ৰোল আৰু নাম্বাৰটো বহাই কৰি ল'ব। 4 নম্বৰ এ আৰু বি বুলি দুটা অপশ্যন দিয়া হৈছে। চ' তাৰপিছত আপোনাৰ টোটেল মাৰ্কছ 600 মাৰ্কৰ হয়, যিহেতু আপোনাৰ 600 মাৰ্কৰ হয় আপোনালোকৰ HSLC এক্সামিনেশ্যন। এইটো এনেকৈ আহি যাব বা আপোনালোকে বহাই কৰি ল'ব যদি নাহে। তাৰপিছত আপোনালোকৰ মাৰ্ক অফ 10 বুলি আহিব। চ' আপোনালোকে মাৰ্কছ কিমান নম্বৰ আপোনালোকে পাইছে ইয়াতে বহাই কৰি ল'ব 6 নম্বৰ ঘৰত। তাৰপিছত 7 নম্বৰতে আপোনালোকৰ পাৰ্চেণ্টেজটো ইয়াতে বহাই কৰি ল'ব। চ' তাৰপিছতে আপোনালোকৰ 8 যিটো নম্বৰ হয় 8 নম্বৰতে ফুল নেমটো দিব আপোনালোকৰ, যেনেকৈ মেট্ৰিকৰ চাৰ্টিফিকেট বা আপোনালোকৰ মেট্ৰিকৰ ক্লাছ 10ৰ যিটো এডমিট কাৰ্ড হয় তাত যেনেকৈ আছে আপোনালোকে 8 নম্বৰতে নিজৰ নামটো ক্লাছ 10ৰ এডমিট কাৰ্ডখনত যেনেকৈ আপোনালোকৰ নামটো আছে সেনেকৈ বহাই কৰি ল'ব 8 নম্বৰতে। চ' তাৰপিছতে 9 নম্বৰতে আপোনাৰ ডেট অফ বাৰ্থটো বহাই কৰি ল'ব, আপোনাৰ জন্মৰ তাৰিখ, বাৰ আৰু বছৰটো। চ' তাৰপিছতে আপোনালোকৰ 10 নম্বৰতে মাদাৰ্ছ নেমটো বহাই কৰি ল'ব আৰু তাৰপিছত আপোনালোকে 11 নম্বৰতে ফাদাৰ্ছ নেমটো বহাই কৰি ল'ব। চ' তাৰপিছত অলপ তলৰ ফালে আপোনালোকে স্ক্ৰল ডাউন কৰিব। তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত 12 নম্বৰতে আপোনালোকৰ গাৰ্ডিয়ানছ নেমটো দিয়া হৈছে। চ' এতিয়া আপোনালোকে মেণ্ডেটৰী নহয়, যদি আপোনালোকে দিব বিচাৰে গাৰ্জেন নেমটো আপোনালোকে বহাই কৰি ল'ব। চ' তাৰপিছত আপোনালোকৰ 13 নম্বৰতে ইমেইল আইডিটো মেণ্ডেটৰী নহয় বন্ধু-বান্ধৱীসকল, যদি আপোনালোকৰ দিবলৈ ইচ্ছা আছে আপোনালোকে দি কৰি ল'ব পাৰে। চ' তাৰপিছত আপোনাৰ 10 ডিজিট ইয়াতে 14 নম্বৰতে আপোনালোকে 10 ডিজিট মোবাইল নাম্বাৰ আপোনালোকৰ মোবাইল নাম্বাৰটো বহাই কৰি ল'ব। চ' তাৰপিছতে 15 নম্বৰতে আপোনালোকে কনফাৰ্ম আকৌ আপোনালোকৰ মোবাইল নাম্বাৰটো পুনৰ ইয়াতে এণ্টাৰ কৰি দিব, বহাই কৰি দিব। আপোনালোকে 14 আৰু 15 নম্বৰতে আপোনালোকৰ দুয়োটা ঘৰতে ছেম আপোনালোকে মোবাইল নাম্বাৰটো বহাই কৰি ল'ব। চ' তাৰপিছতে ইয়াতে 16 নম্বৰতে আপোনালোকৰ ছিলেক্ট নেশ্যনেলিটি ইণ্ডিয়াৰ হয়, ইয়াতে ইণ্ডিয়া আহি যাব। তাৰপিছত 17 নম্বৰতে আপোনালোকৰ আধাৰ নাম্বাৰটো বহাই কৰি দিব। চ' তাৰপিছত আপোনালোকৰ 18 নম্বৰতে পেন নাম্বাৰটো আপোনালোকে পাৰ্চনেল এনৰলমেণ্ট নাম্বাৰ যদিহে আছে আপোনালোকে বহাই কৰি ল'ব। চ' তাৰপিছত অলপ তলৰ ফালে আপোনালোকে স্ক্ৰল ডাউন কৰিব। অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে আপোনালোকে 19 নম্বৰতে দেখা পাব যে আপোনালোকৰ এড্ৰেছ 1 এড্ৰেছ 2 বুলি এনেকুৱা অপশ্যনখিনি আহিব। চ' আপোনালোকে এড্ৰেছ 1ত আপোনালোকৰ এড্ৰেছ আৰু এড্ৰেছ 1 আৰু 2ত এনেকৈ আপোনালোকে ইয়াতে এড্ৰেছখিনি বহাই কৰি ল'ব। চ' তাৰপিছতে ষ্টেট আহিব, ডিষ্ট্ৰিক্ট আহিব, পোষ্ট অফিচ, পিন নম্বৰ বা আপোনালোকৰ ভিলেজ টাউন এইসমূহ বহাই কৰি অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব।
আপোনালোকে অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকৈ আপোনালোকে 20 নম্বৰতে আপোনালোকৰ ছিলেক্ট ৰিলিজন বুলি আহিব আপোনালোকে ৰিলিজনটো ছিলেক্ট কৰি ল'ব তাৰপিছত 21 নম্বৰতে আপোনালোকে কাষ্টটো ছিলেক্ট কৰি ল'ব 22 নম্বৰতে আপোনালোকে জেণ্ডাৰটো ছিলেক্ট কৰি ল'ব চ' তাৰপিছত 23 নম্বৰতে আপোনালোকৰ স্পেচিয়েলি এবেল্ড কেটেগৰী হয় নেকি তাৰপিছত আপোনাৰ 24 নম্বৰতে টি ট্ৰাইব কমিউনিটি হয় নেকি 25 নম্বৰতে আপোনালোকৰ NCC চাৰ্টিফিকেট আছে নেকি এইসমূহ আপোনালোকে চাই কৰি ল'ব চ' তাৰপিছত 26 নম্বৰতে আপোনালোকৰ APL অৰ BPL কেটেগৰী আপোনালোকে কোনটো কেটেগৰী হয় APL নে BPL এইটো ছিলেক্ট কৰি ল'ব চ' তাৰপিছতে অলপ তলৰ ফালে আপোনালোকে স্ক্ৰল ডাউন কৰিব অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব আপোনালোকে 27 নম্বৰতে এতিয়া দেখিছে যে আপোনালোকৰ আপলোড ৰিকুৱেষ্ট ডকুমেণ্টছ বুলি আহিছে চ' এতিয়া আপোনালোকৰ প্ৰথমতে পাছপৰ্ট সাইজৰ 1 MB হ'ব লাগিব আপোনালোকৰ এটা JPG বা JPG বা PNG ফৰ্মেটত আপোনাৰ ফটোখন আপলোড কৰি ল'ব চ' তাৰপিছতে আপোনালোকৰ ক্লাছ 10ৰ যিখন মাৰ্কশ্বিট পাইছে আপোনালোকে সেই মাৰ্কশ্বিটখন ইয়াতে আপলোড কৰি ল'ব 1 MB হ'ব লাগিব চ' তাৰপিছতে আপলোড কাষ্ট চাৰ্টিফিকেট আপোনালোকে যিটো কাষ্টৰ হয় 1 MB হ'ব লাগিব আপোনালোকৰ মিনিমাম সাইজ চ' এতিয়া আপোনালোকৰ আপলোড কাষ্ট চাৰ্টিফিকেটত আপুনি আপলোড ইয়াতে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটখন JPG বা JPG বা PNG ফৰ্মেটত আপোনালোকে সেইটো বনাই কৰি লৈ ইয়াতে আপোনালোকে আপলোড কৰি ল'ব চ' তাৰ পিছত অলপ তলৰ ফালে আপোনালোকে স্ক্ৰল ডাউন কৰিব তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকৈ আপোনালোকে BPL যিখন আপলোড BPL চাৰ্টিফিকেট চ' এতিয়া মই BPL বুলি দিছিলোঁ আমাৰ কেটেগৰী চ' আপোনালোকে APL হ'লে APL বা BPL ছিলেক্ট কৰিলে এনেকৈ BPL বুলি অপশ্যনটো আহি যাব চ' তাৰপিছতে BPL চাৰ্টিফিকেট বুলি যিটো অপশ্যন আহিব আপোনালোকৰ সেই মিনিমাম সাইজ 1 MB হ'ব লাগিব চ' এতিয়া আপোনালোকে BPL চাৰ্টিফিকেটটো ইয়াতে আপোনালোকে আপলোড কৰি ল'ব চ' তাৰপিছতে আপোনালোকে 28 নম্বৰতে দেখি পাব যে 4 ডিজিট লগইন পিন বুলি ইয়াতে বিচৰা হৈছে আপোনালোকে 4 ডিজিট লগইন পিনটো কৰি ল'ব চ' তাৰপিছত 4 ডিজিট লগইন পিনটো কৰি ইয়াতে 29 নম্বৰতে দেখি পাব যে আপোনাক কনফাৰ্ম 4 ডিজিট লগইন পিন চ' আপোনালোকে সেম টু সেম ইয়াতে এণ্টাৰ কৰি ল'ব পুনৰবাৰ আপোনালোকে 4 ডিজিট লগইন পিনটো কৰি ল'ব চ' তাৰপিছত অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব চ' আপোনালোকে অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ অপেন হ'ব চ' এতিয়া আপোনাৰ টিক্স চ' এতিয়া আপোনালোকে এইসমূহ পঢ়ি কৰি চাই কৰি এটা কি দিব চ' তাৰপিছত আপোনালোকে প্ৰচিড টু নেক্সটত আপোনালোকে ক্লিক কৰি দিব চ' আপোনালোকে প্ৰচিড টু নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ অপেন হ'ব ইয়াতে আপোনালোকৰ নামসমূহ ইয়াতে সকলো ডিটেইলছ আপোনালোকৰ আহি কৰি যাব চ' এইসমূহ আপোনালোকে অলপ ভালকৈ পঢ়ি মেলি চাই কৰি ল'ব চেক কৰি ল'ব ক'ৰবাত কিবা ভুল হৈ আছে নেকি যদিহে ভুল হৈ আছে পুনৰ আপোনালোকে শুধৰণি কৰি ল'ব চ' এইসমূহ আপোনালোকে ভালকৈ এবাৰ পঢ়ি মেলি চাই কৰি লোৱাৰ পিছত আৰু অলপ তলৰ ফালে আপোনালোকে স্ক্ৰল ডাউন কৰিব চ' আপোনালোকে এইসমূহ ভালকৈ পঢ়ি মেলি চাই কৰি লোৱাৰ পিছত অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ অপেন হ'ব ইয়াতো আপোনালোকে টিক কৰি ল'ব এইসমূহ ভালকৈ পঢ়ি মেলি চাই কৰি লৈ যদি আপোনালোক সকলো শুদ্ধ আছে তেন্তে আপোনালোকে নেক্সট বুলি যিটো অপশ্যন আছে আপোনালোকে নেক্সট বটমত ক্লিক কৰি দিব চ' ফ্ৰেণ্ডছ আপোনালোকে নেক্সট বটমত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা পপ আপ আহি যাব এইসমূহ আপোনালোকে চাই কৰি ল'ব চ' আপোনালোকে এইসমূহ চাই কৰি লোৱাৰ পিছত যিটো অ'কে বুলি যিটো অপশ্যন আছে আপোনালোকে সেই অ'কে অপশ্যনত ক্লিক কৰি দিব চ' আপোনালোকে অ'কে অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ অপেন হ'ব এটা চাৰ্চ বক্স যিটো আছে আপোনালোকে সেই চাৰ্চ বক্সত আপোনাৰ যিখন কলেজত এডমিশ্যন ল'ব বিচাৰে চ' সেই এডমিশ্যন ল'ব বিচৰা কলেজখনৰ বা স্কুলখনৰ নামটো ইয়াতে আপোনালোকে এণ্টাৰ কৰি চাৰ্চ বুলি যিটো অপশ্যন আছে আপোনালোকে চাৰ্চ বটমত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে যিখন কলেজত আপোনালোকে এডমিশ্যন ল'ম বুলি ভাবিছে সেই কলেজখন আপোনালোকে চাৰ্চ বাৰত আপোনালোকৰ সেই কলেজ বা স্কুলখনৰ নাম লিখি কৰি চাৰ্চ কৰাৰ পিছত এনেকৈ আপোনালোকে সেই কলেজ বা স্কুলখনৰ সবিশেষ ডিটেইলছসমূহ আহি কৰি যাব চ' তাৰপিছত আপোনালোকে ক'ত এডমিশ্যন ল'ব বিচাৰে কোনটো ষ্ট্ৰীমত ল'ব বিচাৰে আপোনালোকে ছিলেক্ট কৰি ল'ব চ' এতিয়া মই আৰ্টছত ল'ব বিচাৰোঁ যিহেতু চ' এতিয়া মই আৰ্টছত ক্লিক কৰি দিছোঁ চ' আপোনালোকে এনেকৈ আপোনালোকে যিকোনো এটা ষ্ট্ৰীমত যিটো ষ্ট্ৰীমত আপুনি এডমিশ্যন ল'ব বিচাৰে ক্লিক কৰাৰ পিছত এনেকৈ এটা ইণ্টাৰফেচ অপেন হ'ব চ' তাৰপিছত আপোনালোকৰ পেপাৰ 1 2 এনেকৈ আহিব এছামিছ আৰু ইংলিছটো কম্পালচাৰি চ' তাৰপিছত ইলেক্টিভ 1 ইলেক্টিভ 2 ইলেক্টিভ 3 ইলেক্টিভ 4 অপশ্যনেল এনেকৈ অপশ্যনসমূহ আহিব আপোনালোকে যিটো ছাবজেক্ট আপোনালোকে ল'ব বিচাৰে বা যিটো ছাবজেক্ট আপোনালোকে ল'ব ইয়াত আপোনালোকে ছিলেক্ট কৰি ল'ব ছিলেক্ট কৰাৰ পিছত মিডিয়ামটো ছিলেক্ট কৰি ল'ব চ' তাৰপিছত আপোনালোকে এপ্লাই ফৰ এডমিশ্যনত ক্লিক কৰি দিব চ' ফ্ৰেণ্ডছ আপোনালোকে এপ্লাই ফৰ এডমিশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ অপেন হ'ব চ' তাৰ পিছত আপোনালোকে যিখন একনলেজমেণ্ট ৰিচিভ হয় সেই একনলেজমেণ্ট ৰিচিভখন আপোনালোকে যিখন কলেজত এডমিশ্যনৰ কাৰণে এপ্লাই কৰিছে চ' সেই কলেজখনে বা সেই হায়াৰ ছেকেণ্ডেৰী স্কুলখনে আপোনালোকে বিচাৰিব পাৰে সেই আপোনালোকৰ একনলেজমেণ্ট ৰিচিভখন সেই আপোনালোকে একনলেজমেণ্ট ৰিচিভখন আপোনালোকে PDF আকাৰে ডাউনলোড কৰি থৈ কৰি ল'ব নাইবা আপোনালোকে প্ৰিণ্ট আউট কৰি পেলাই তাৰ জেৰক্স কপি আপোনালোকৰ লগত ৰাখিবলৈ পাৰে যেতিয়া সেই কলেজখনে বা স্কুলখনে আপোনালোকৰ পৰা বিচাৰিব সেই একনলেজমেণ্ট ৰিচিভখন আপোনালোকে দিবলৈ পাৰিব চ' আপোনালোকে একনলেজমেণ্ট ৰিচিভ তাতে ক্লিক কৰাৰ লগে লগে আপোনালোকে যিটো একনলেজমেণ্ট ৰিচিভ বুলি যিটো অপশ্যন আছে আপোনালোকে একনলেজমেণ্ট ৰিচিভত ক্লিক কৰি পেলাই আপোনালোকে যিখন ইয়াতে ৰিচিভখন এপ্লাই কৰা ৰিচিভখন সেইখন বা একনলেজমেণ্ট ৰিচিভখন আপোনালোকে প্ৰিণ্ট আউট কৰি আপোনালোকে লগত ৰাখিব পাৰে বা আপোনালোকে PDF আকাৰে সেইটো ডাউনলোড কৰি থৈ কৰি ল'ব পাৰে যেতিয়া লাগতিয়াল হয় আপোনালোকে জেৰক্স কৰি পেলাই বা আপোনালোকে প্ৰিণ্ট আউট কৰি পেলাই সেইখন আপোনালোকে ব্যৱহাৰ কৰিবলৈ পাৰিব চ' বন্ধুসকল অতি সহজতে এনেকৈ আপোনালোকে যিকোনো কলেজত আপোনালোকে দৰ্পণৰ জৰিয়তে আপোনালোকে এডমিশ্যনৰ কাৰণে
কাৰণে এপ্লাই কৰি ল'বলৈ পাৰিব সো বন্ধুসকল আজি ভিডিওটো ইমানতে আছিল ভিডিওটো যদিহে চাই আপোনালোকৰ ভাল লাগিল বা আপোনালোক কিছু হেল্পফুল হৈছে তেনে প্লিজ লাইক এটা কৰি দিব আৰু ভিডিওটো যিমান পাৰে বন্ধুবৰ্গলৈ আপুনি শ্বেয়াৰ কৰি দিব আৰু যদিহে শেষত পুনৰবাৰ ক'লে যদি আমাৰ চেনেলটোলৈ প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে প্লিজ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগত থকা যেটো বেল আইকন সেই বেল আইকনটো আপুনি ক্লিক কৰি ৰাখিব যেতিয়া আমি চাকৰি ৰিলেটেড ভিডিওসমূহৰ উপৰিও এনে ধৰণৰ ইনফৰমেটিভ বা হেল্পফুল ভিডিওসমূহ আপলোড দিওঁ সেই ভিডিওসমূহ যাতে আপোনালোকে পোনপ্ৰথমে পাব পাৰে